ঢালাও দিব নহয় তলত, ইয়াত নাখাব নহ'লে পানী দিওঁ। মাটিখিনিহে তলত দি দিলে উঠাই পেলাই আকৌ মাটিখিনি সব দি পেলাই এইটো লেবেলিং কৰিম আকৌ ধুমুচ কৰি তাৰপিছত ফাৰ্ষ্ট অপাৰেশ্যনটো আমি কি কৰিম, প্ৰথমতে আমি ডিবাডিং কৰিম, এইটো মানে কি হয় 8 ইঞ্চি 8 ইঞ্চি তলৰ পৰা খুটি এটা মানুহক দি দিম হা, 8 ইঞ্চি ইয়ালৈকে আহিলতো 8 ইঞ্চি ওপৰৰ যিমানবোৰ আপোনাৰ বাট থাকিব হা, এই 8 ইঞ্চি ওপৰৰ যিমানবোৰ বাট থাকিব আমি চব বাটবোৰ নিপ কৰি উলিয়াই দিম, এইটো এইটো আমি উলিয়াই দিম, গম পালে, তলৰখিনি এৰি দিম, সৰু যিটো বাট হ'ব বা লিফ্ট অকণমান ওলাই যায় সেইটো নিপ কৰি আমি উলিয়াই উলিয়াই পেলাই দিম, মানে এনাৰ্জি আৰু সেইটো ল'ব নালাগে, অঁ কি কাৰণে ফুটটো নল'বলৈ হে, তাৰপিছত তেতিয়া আপোনালোকে দুসপ্তাহমানৰ পিছতে দেখিব যে তলৰখিনি পোক মাৰি দিছে, তাৰপিছত লাহেকৈ আপুনি চেণ্টাৰিং কৰিব, চেণ্টাৰিং কৰিব আপোনাৰ চাওক, ইয়াত বস্তুটো সদায় এগ্ৰিকালচাৰ এটা বস্তু চাব, ডেইজত কৈ দিবলৈ কিছুমান কথাত অকণমান দিগদাৰিকালি হয়, আপোনাৰ বতৰটোৰ ওপৰত কথা,
বতৰ যেনবা একদম শুকান পৰিলে এবাৰ এবাৰ যেনবা বৰষুণে নাহে যেনবা মেলেকে কথা এটা কৈছে তেতিয়াহ'লে আপুনি সেইটো যিটো এক্সপেক্টেশ্যন সেইটো ধৰণে গ্ৰোথ নহ'ব না যদি বৰষুণ হয় হিউমিডিটি পায় হেৰি হয় তেতিয়া আপুনি দেখিব বহাগ বিহু মানে জুন জুলাই মানত নে বুঢ়া বাবু জুলাই জুন জুলাই জুনতে পাৰিব জুনতে কাটি দিব পাৰিব যদি ফেৰেঙা মেলি আহে আপুনি দেখিব নিজে গম পাই যাব দেখি পেলাই যে কাটিলেই নম্বৰ এতিয়া এতিয়া এই এজনে দেখা দিছিলে যে বেলেগ পুলি এটা ৰুইছিলে এই পুলিটোৰ মই কথা নাকৈছোঁ এনেই এটা দেখাইছোঁ যেনিবা এইবোৰ পুলিৰ লগত এইটো অকণ উইক দেখাইছে নহয় এই উইক পুলিটো আপুনি এই যে চেণ্টাৰিং একদম গোটেইকাল কৰিবই লাগিব বুলি কথা নাই গছ চাই চাই কৰিব যদি গছ কিছুমান উইক বা হেৰি থাকে সেইটো এৰি দিব অঁ সেইটো ঠিকে আছে দেখাত ভিজুৱেলি ভিজুৱেলি মানে বাগানলৈ গৈ গৈ পুলিবোৰ চাই থাকিলে নহয় নিজৰ এটা আইডিয়া হ'ব যে কোনটো পুলি কম্পেৰিজনটো আহিব নহয় বাগানলৈ বোলে দহ দিনৰ মূৰত এদিনহে যাওঁ তেতিয়াহ'লে মানুহটোৰ আইডিয়া নহ'ব যদি নিজৰ বাগান নাই এইটো উইক নহয় মই হেৰি পেটাৰ্ণটোৰ কাৰণেহে কৈছোঁ এইটো নাই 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 দুয়োটা একেই হেল্ডি হেল্ডি পুলি এটা কোনো গণ্ডগোল নাই এইটো দিব লাগিব হা তাৰপিছত ফাৰ্ষ্ট এফেক্টি কৰিব লাগিব যদি গছবোৰ চেহেৰা পাতি ভাল হয় তেতিয়া আপুনি 16 ইঞ্চি মানে কাটি দিব পাৰে ফাৰ্ষ্ট এফেক্টি হা ফাৰ্ষ্ট এফেক্টি 16 ইঞ্চিত কাটি দিব পাৰে তাৰপিছত যদি 16ত কাটে সেইবাৰ কাটিলে তাৰপিছৰ বছৰ আপুনি এৰি দিলে তাৰপিছৰ বছৰ আপুনি 18ত ছেকেণ্ড এফেক্টিটো আহিলে আপুনি নচুব এতিয়া চব এইজোপা গছত গছজোপা দেখিবলৈ ওপৰৰ পৰা ঠিকে আছে তলত এটাও পুং নাই এটাও হেৰি নাই পুং আছে মানে পুং ওলাব কিন্তু লিফ নাই তেতিয়াহ'লে এই পুলিটো অকণমান দিন ৰ'বলৈ দিব এইটোত বেছি টনা আজা কৰি থাকিলে পুলিটো মৰিও থাকিব পাৰে ইয়াত বাঘটো বন্ধ কৰিলে তলৰ পৰা পুংটো মাৰিব নহ'লে সমানে খাই থাকেতো ইয়াত যেতিয়া কাটি দিব তেতিয়া ইয়াতে ইয়াত আহিব আৰু যে কিছুমানে কয় যে একদম জিৰ' ইয়াৰটো একেবাৰে মাটি ওলাই থাকিব লাগে একদম ফৰফৰীয়া চফা তেনেকুৱা কনচেপ্টো নাই অকণমান যদি উইড মানে যেতিয়া আপোনাৰ একদম আগুৰি পেলাই যাবৰে একদম হাবি তেনেকুৱাটো বেয়া কিন্তু অলপ অলপ যেনিবা ঘাঁহ হৈছে সেইটো আপোনাক দিগদাৰি নকৰে কিন্তু সেইটো চফা কৰিবলৈ যাওঁতে আকৌ ইয়াতহে ডেমেজ হ'ব যদি খুব উইডিচাইড মাৰিবলৈ তললৈকে যায় তেতিয়া কি হ'ব ইয়াত বাই চান্স কাৰোবাৰ নেগলিজেঞ্চৰ কাৰণে ষ্ট্ৰিমবিলাক আহি এনেও তাত পৰিব অকণমান বতাহত দুটা পৰি পেলাই পাতোহে বেয়া কৰিব খুব নমৰাটো এডভাইজেবল দেই এনেই যদি তাৰ আমি 5 কেজি কেৰিবেগ এটা আনি পিন্ধাই পিন্ধাই লওঁ তাৰপিছত মাৰোঁ যদি ধৰি লওক কম বাগানৰ কাৰণে 5 কেজি কেৰিবেগটো ইয়াত এনেকৈ পিন্ধাই দিলোঁ পিন্ধাই ধৰি লওক পাঁচটা লাইন পিন্ধালোঁ পিন্ধাই মাৰি দিলোঁ তাৰপিছত আকৌ সেইটো উঠাই নি আকৌ পাঁচটা পিন্ধাই বেছি দেৰি থৈ দিলে মই বুজি পাইছোঁ মানে মৰা সময় আপোনালোকৰ সৰু বাগানটো পচিবল হৈ যায় উইচাইড নমৰাকে যদি আপোনালোকে মেনুৱেলি কৰিব পাৰে বেনিফিটটো বেছি ভাল বেছি ভাল মিনিমাম ইউজ অফ পেষ্টিচাইড কৰিবলৈ হ'লে আমি বাগানখন খুব আপোনালোকৰ খুব ভাল কাৰণ আপোনালোকৰ জেগাবোৰ এটা হিচাপত কিছুমানৰ ডাঙৰো থাকে বাৰু যাৰ যাৰ সৰু আছে খুব ভাল চাবলৈ কিয় আপুনি ডেইলি বাগানখন ঘূৰিলে আপুনি গম পাই গ'ল ক'ত হেলপ এলিজেছ সেই দুজোপাত লাগিছে মাৰিয়ে দেগৈ বুলি আজি নহয় জানো ৰেড স্পাইডাৰ লাগিছে মাৰিয়ে দে অঁ মাইকী এজনী দি পেলাই উঠাই দিব পাৰি কিন্তু আপুনি যদি নেচাৰ বাগানখন এইবোৰ চব খতিতে তেনেকুৱা আপুনি বস্তুটো যিমানকৈ চাব
যিমান আপোনাৰ গছৰ প্ৰতি মৰম আছে সেইটো ধৰণে গছেও ৰিয়েক্ট কৰে। প্ৰথমতে আনফুলটো কেনেকৈ আমি এটা নিৰ্দিষ্ট জেগালৈ আনিম সেইটো দেখুৱাইছিলোঁ। এইটো ক'ব এল এছ কয় দেই এল এছ লেভেল অফ স্পীড এইটো আপোনালোকে যদি বাগানখন আনপুৰ ৰাখিবলৈ বিচাৰিছে এনেকুৱা এটা ষ্টেণ্ডাৰ্ডত আপোনালোকে ৰাখি দিব লাগিব। সব সব গছতে কাট নাখাবও পাৰে, কিছুমান হয়তো টেবুলটো মেইনটেইন হৈ আছে, সেইজোপা আপোনালোকে যিজোপা জোখত আছে সেইজোপা টাচ নকৰিবই। যিখিনি বোলে পাত এনেকৈ দীঘল দীঘল আছে, ওখ ওখ আছে, টিপবিলাক বাঢ়ি গ'ল, সেই টিপখিনি অঁতাই দিব। ফুনি চাৰ্কল বুলি পেলাই ফুনি চাৰ্কল বুলি পেলাই এটা হেৰিখন বহী এখন থাকে, আপোনালোকে মেইনটেইন কৰিছে নে নাজানো, বুজিছে নাই অঁ নকৰাৰ কাৰণে। প্ৰথমতে এল অ' এছ এল এছ এল অ' এছ একেই। প্ৰথমতে এল পি কৰিলে, এল পি কৰিলোঁ আমি পাঁচ চেণ্টিমিটাৰ পুৰণা এল পিৰ ওপৰত পাঁচ চেণ্টিমিটাৰ এল পি কৰিলোঁ, মানে দুই ইঞ্চি দুই ইঞ্চি। তাৰপিছত আমি সেইবছৰ পাত এল পি কৰাৰ পাছত পাতটো ল'লোঁ, লৈ পিছৰ বছৰ আমি বাগানটো এনেকৈ আনপুৰ ৰাখি দিলোঁ, আনপুৰ ৰাখি দিলোঁ। আনপুৰ ৰাখি দিয়াৰ লগে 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 কি হ'ল, সেই এল পিৰ ডালবিলাক পাতলা পাতলা ডাল হৈ ওলাই আহিছিলে, এবছৰ আনপুৰ ৰাখি দিয়াৰ কাৰণে ডালখিনি শকত হ'ল। তাৰপিছত থাৰ্ড ইয়াৰত আমি কি কৰিম, জি এছ কাটিম। জি এছ কাটিম ক'ৰ পৰা কাটিম, এল পি য'ত কাটিছিলোঁ পাঁচ চেণ্টিমিটাৰ কাটিছিলোঁ, তাৰপৰা টুৱেল্ভ চেণ্টিমিটাৰ ওপৰত, সৰ্বসাধাৰণতে টেন চেণ্টিমিটাৰ কয়। আজিকালি কনচেপ্টটো বদলি হৈছে, কেলৈ বদলি হৈছে কনচেপ্টটো, টুৱেলভলৈকে যায় মানে, টুৱেলভৰ পৰা ফিফটিনলৈকে যাব পাৰে। যদি গছজোপা অঁ যদি গছজোপাই পাৰ্মিশ্যন দিয়ে যে আমি জি এছ কাটিলে এইবিলাক অদৰকাৰী বস্তুবিলাক কাট খাই যাব, ধৰি লওক জি এছ যদি কাটো এই বস্তুটো নাই থাকিব নালাগিব দেই, এইটো কুকুৰা ঠেংটো, এই কুকুৰা ঠেং ঠেংটো কিন্তু এইটো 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 কুকুৰা ঠেং। তাৰপিছত এইটো জি এছ কাটিলোঁ নহয়, জি এছ কাটি সেইবছৰ জি এছৰ ওপৰত আমি পাতটো ল'লোঁ, তাৰ পিছৰ বছৰ আমি আকৌ সেইজোপা কি কৰিলোঁ, আনপুৰ আকৌ এবছৰ ৰাখি দিলোঁ, গম পালে। আনপুৰ ৰখাৰ পিছত তাৰপিছত আমি গছজোপা আমি কি কৰিম, পিছৰ বছৰ আমি কি কৰিম, পিছৰ বছৰ আপুনি চাব যদি বহুত ওখ হৈ গ'ল তেতিয়াহ'লে নহয়, এটা এম এছ বুলি পেলাই এটা পুৰ্ণিং এটা আছে, ঠিক আছে এম এছ, মই এইটো কথা জানিব বিচাৰিছোঁ, অঁ এম এছটো হয়নে, এইটো মানে কুকুৰা ঠেংটো, ঠিক আছে এইটো এম এছ দি দিয়ক, এতিয়া এতিয়া কুকুৰা কুকুৰা ঠেংকেইটা কাটি ৰ'ব ৰ'ব ৰ'ব, ফাৰ্ষ্ট টাইম এল পি হৈ গ'ল, এল পিৰ পিছত আমি আনপুৰ্ণ ৰাখি দিলোঁ ৰাখিলোঁ, তাৰপিছত এতিয়া ডি এছ ডি এছ নহয় আনপুৰ্ণাৰ পিছত ডি এছ, ডি এছৰ পিছত আমি আকৌ এল পিলৈ ঘূৰি যাব লাগে, কিন্তু এল পিলৈ ঘূৰি নগৈ আমি গছজোপা বেনিফিট ল'বৰ কাৰণে এম এছ কৰিব পাৰোঁ। এম এছ কেলৈ কৰিব পাৰোঁ, গছজোপা যদি ওখ হৈ গৈছে বা এল পি কৰিবৰ কাৰণে ফিটনেছটো নাই, এল পি কৰিবলৈ হ'লে চব এনেকুৱা শকতডাল লাগিব, আপুনি এল পি কাটোতে আপোনালোকে চাব পাৰে দেই, এনেকুৱা শকতডাল লাগিব এল পি কৰিবলৈ, এই ডালখিনি লাগিব এল পি কাটিবলৈ, মানে বুঢ়াঙলিটো এই ডালখিনি গছজোপাত থাকিব লাগিব, তেতিয়া আপুনি এল পি কাটিব পাৰিব। কোনটো এই এই ডালখিনি মেইন এইটো মেইন এইটো, ইয়াৰ ওপৰতহে আমি এতিয়া ঠিক আছে, আমি এতিয়া ওপৰৰ পৰা আহিছোঁ কেলে একেজোপা গছতে নষ্ট নকৰোঁ বুলি পেলাই একেজোপা গছতে নষ্ট কৰিছোঁ মই, সেইকাৰণে কি কৈছোঁ, প্ৰথমতে আনপুৰ লেভেলটো দেখুৱাই দিলোঁ, এল এছ টো দেখাই দিলোঁ, এতিয়া এম এছটো আহিব, মুৰ্গী ঠেংকিটা দেখাই দিয়া মুৰ্গীটো ৰাখি দিলোঁ, মানে
কুকুৰা ঠেংকিটা কাটি দিয়া কুকুৰাটো ৰাখি দিয়ে নামি গ'ল যে তাত কৈছিল তাত কৈছিল সেইটো কি কাটিলে বেছি কাটিলে সেইটো দি এতিয়া হৈ যাব কি অকণমান এইখিনি গুচাব লাগে দেই জাষ্ট এইটো এইটো কাটিব লাগে এইটো বেছিকৈ কাটিছে এইটো এইটো কাটিব লাগে এইখিনি এই জাবৰাখিনি এইখিনি কাটি দিব লাগে এইখিনি কাটি দিব লাগে দেই এইটো কাটোতে অকণমান তলত বহি গৈছে বাৰু বেছি কাটিব লাগে অঁ এইটো অঁ কাটি দিলে কাটি দিলে এইখিনি এইখিনি যাব দেই এম এছত ন এইটো এম এছত এই পৰ্চনটো ৰাখিব নালাগে দেই এই পৰ্চনটো যে দেখিছে আপোনালোকে এইটো দাঁতটো ৰাখিব নালাগে মানে মুৰ্গী ঠেং বুলি যিটো এই এইটো ৰাখিব নালাগে ইয়াত ইয়াত জাষ্ট ইয়াৰ ইয়াৰ জাষ্ট ইয়াৰ তলতে কাটিব লাগে দেই আৰু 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 কিবা আৰু কিবা ক'ব এইটো এম এছত এই বস্তুটো ৰিমুভ কৰিব লাগিব দেই গছজোপাৰ পৰা এম এছত এই বস্তুটো ৰিমুভ কৰিব লাগিব সেইটো নকৰিলে কি হ'ব আপোনাৰ বান্ধি সোনকালে মাৰিব আৰু কোনোবা কিবা ক'ব নেকি এম এছটো হ'ল এম এছ মৰাৰ পিছত আকৌ আনটো ৰাখিব পাৰি নে নোৱাৰি পাৰি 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 যদি গছজোপা আপোনাৰ বৰ ওখ হৈ যোৱা নাই ৱাকিং টেবুলটো মানুহে পাত ছিঙিবলৈ এনেকুৱা কৰিবলগীয়া নহয় আমাৰ ওপৰতো বেলেগ কথা আমি কটীয়া মানুহ এতিয়া এতিয়া এইটো এম এছ কাটিলোঁ তাৰপিছত আৰু এটা অপাৰেশ্যন ডি এছ মই অল্টা ফালৰ পৰা আহিছোঁ দেই হয় কওক কওক মই কি ক'ব খুজিছিলোঁ পুনিং চাইকেল এটা মেইনটেইন কৰোঁ কৰোঁ মই ক'লে ক'লে যে ঠিক আছে দেই পুনিং চাইকেলটো সদায় আপোনালোকৰ যেনেকুৱাই বাগান নহওক পুনিং চাইকেল এটা মেইনটেইন কৰিব যে কোনটো ৰেকৰ্ড এটা ৰাখিব ৰেকৰ্ড ৰাখিলে কৈছোঁ অঁ কাৰণ কাইলৈ পৰহিলে তিনি বছৰ আগত কি কাটিলে সেইটো পাহৰি যাব পাৰে সেই জোপা জুপি কৰি ফুৰিব বহী এখনত সেইটো মানে দৰকাৰ যে এল পি যিটো কাটে বা কাট এক্ৰছ বা টি পি যিটো কয় পুনিং চাইকেলটো ষ্টাৰ্ট হয় তাৰপিছৰ বছৰ আপুনি আনপুন ৰাখিব পাৰে তাৰপিছৰ বছৰ আপুনি ডিপ স্কিপ কৰিব পাৰে এম এছ কৰিব পাৰে এম এছ আপোনালোকে বহুতে নকৰে তেতিয়া ডিপ স্কিপ কৰিলে তিনি তিনি বছৰ চাৰি বছৰৰ ভিতৰত চাইকেলটো আকৌ ৰিপিট কৰিব লাগিব এতিয়া আপুনি প্ৰেক্টিকেলি কেনেকৈ কৰে বস্তুটো তাত চাই লওক এতিয়া আৰু এটা দেই এইটো কিন্তু আপুনি চাৰ্কলৰ ভিতৰত নকৰে আজিকালি ডাবল ডি এছ বুলি কয় ডাবল ডি এছ কৰে ডাবল ডি এছ কৰে ডাবল ডি এছ কেলৈ কৰিবলগীয়া হয় আপোনালোকে কোনোবাই জানে নেকি ডাবল ডি এছ কেলৈ কৰে আমি পইচা কাৰণে আৰু গছজোপাৰ কথা চিন্তা নকৰে আমাৰ নলেজেই নাই সেইটো আমি গছজোপাৰ কথাও চিন্তা কৰিব লাগিব আমি ডি ডি এছটো কেলৈ কৰিম আমি ধৰি লওক এইবাৰ ডি এছ কাটিব লাগে চাৰ্কুলৰ মতে পুনিং চাৰ্কুলৰ মতে ডি এছ কাটিব লাগে কিন্তু ডি এছ কাটোতে পেঞ্চিল থিকনেছটো থাকিব লাগে বা ডালবিলাকত এডাল পেঞ্চিল আমি আজিকালি সেনেকৈ পেঞ্চিলডাল পেঞ্চিলডাল যিমান ডাঠ শকত সিমান ডালটো পাব লাগিব তেতিয়া আমি ডি এছত বেনিফিট পাম বেনিফিট পাম যদি সেইবছৰ দেখিলে যে মেক্সিমাম ডালখিনি সৰু সৰু ডি এছ ইয়াত নবহে তেতিয়া কি কৰিম আমি আৰু এটা বছৰ তাক শকত হ'বৰ কাৰণে সুবিধা দিবৰ কাৰণে ডি ডি এছ কৰি দিওঁ ডি ডি এছটো আকৌ ক'ত কৰিব বিচাৰে নাই এই ডি এছৰ পৰা ডি এম ৰ ওপৰত যিখিনি আমাৰ ইয়াত ডি এছ নাই আপোনালোকে দেখুৱাব নোৱাৰিম ডি এছটোৰ পৰা আগৰ যি যি ডি এছ কৰা আছেতো ডি এছ কৰাটোৰ পৰা ডি এম ৰ ওপৰত তাৰপিছত আমি তাৰপিছত ডি এছ ধৰি লওক ডি এছ পুতুল ডি এছ এইটোৱে ডি এছ আপোনালোকে যিখিনি মানুহৰ সৈতে কাম কৰাব কাম কৰাওঁতে সদায় এইটো প্ৰেক্টিছত কাটিব লাগিব দেই গছজোপা ঘূৰি কিনি ৰাউণ্ডকৈ
प्रत्येक डाले भर फल चाहसे प्रत्येक डाले इफाले चाहसे सी एफाले चाहसे है ना इले एफाले चाहसे इकोले चाहसे इले चाहसे घूरी घूरी कटार कारण जो इफाल कटि दिल और कि गस बार दुख पाए डाल खेत दुख पाए सैड का सबते नपाबे बेनिफिटर कारण कह दी गस पार्मिशन दिया ना बेनिफिट रखे वाइट आईटे पा पे वाइट हम यू जो काटे वाइट पा इार वाइट पा सब दिन खूब बेसि खूब बेसि टूवी पार्सेंट पा पे टेन पार्सेंट पा पे कबार नपा मैं एल पी प्राय बारह सेन्टिमिटार ऊपर दी आस कारण कि हल इत बरखुण पड़े पानी तो पिछले जा मेसिने कटिले कि गता है पानी तो डाले मर डाल मैं गसपाला हमें मर आम्भ कर एल पी तो पाठ भल नपा ये डी एस तो अपना देखिले ती एस तो कर पास गसख बासनीता है हाथ बासनी कह निकी हाथ बासनी हाथ बासनी करते आपचार इतना पांखा डाल गुड और ये पांखा डाल कट काटे कौन काटे गुट काट ना मैं गजाली गजबा फ्रेम तो बाहि जा गम पाले इतने का माटी लगे विचार दिल न कटारी कि पार्मिशन ना हाथ बासन कह ये विचार लगे दिन बजी डाल देखी बजी डाल देखे इने मेनुअल तो खाई हाथ बासन चाहिए कह कटारी पार्मिशन देखना सब कटारी गुसा दी लगे तो कटारी यूज कर सब बाजी डाल विचार मेल सिंगल लिफ्ट थके सिंगल लिफ्ट तो कितना विचार नाला सिंगल लिफ्ट सिंगल लिफ्ट अपना बजी आको दूसरी सिंगल लिफ्ट ना दे सरी सिंगल लिफ्ट ना यू सिंगल लिफ्ट ना दू बाहर यू देखी ना इला आम्भ को सिंगल लिफ्ट कह डायरेक्ट डाउट जी ऊर पाए पकटके पात तो आई है सकते डाल तो सिंगल लिफ्ट कह इतना थकबले दु लगे खेल थको लगे सेवजिया सेवजिया पात खाना तो खाना डायरेक्ट डाउट डायरेक्ट लगे
কিন্তু এনেকা হাত নহয় আকো দেই এটো বাজি হবো মানে ডালবা যেটো পাত আহে হ্যাঁ সেইটো আমি যদি এটো কাটি দিও কথা নাই এটো রাখিব লাগে না না এইটো রাখিব লাগে এইটো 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 খালি খুলি কই এইটো বিচা দিব লাগে দেখেন এইটো বাজি বাজি যাবে এইটো হবে এইবিলা তো এইবিলা এইবিলা আমি খুলি দিই এইবিলা খুলি দিই এইবিলা খুলি দিই এইবিলা এইবিলা হাত বাসি দিই এইটো খুলি যাবে এইবিলা खुली जा बजी जा खुली जा रसबिल इने खा थी पात निदे इतने रसबिल इने खा थी तरफ अब एबस आनपुर राखीम दार ऊपर पात तो खाले ना तर एबस आनपुर राखी আনপুর রাখলে কি হব এই ডালবিল শকত হব এই ডালবিল শকত হব নয় কেতিয়া আপনি এল পি কাটতে এই বস্তুটা পাব এই ডালখিনি কেবল এনেকুৱা হবগে লাগিব ঠিকনেস পাব এই ডালখিনি হ্যাঁ এই এই ডালখিনি এই যে দেখিছে না শকত ডাল কাটিছে না কি ভাব আহিব নয় আপনি এই বছর ইয়ার উপর পাত খালে পাত খাই আকো পিছৰ বছৰ আনপুর রাখি দিলে তেতিয়া লেখি দুবছৰৰ ভিতৰত সেই শকত হৈ পেলাই ইয়াৰ নিচিনা হব ইয়াৰ নিচিনা হলে যেতিয়া আপুনি কিন্তু এই আগৰ কটা দাগতে কাটিম নেকি নে ওপৰত নহয় ইয়াত 5 সেমি 5 সেমি এটা 5 সেমি 5 সেমিৰ ওপৰত পুলো পাঁচ সেমি দেখিন দেখি লওক আপুনি কটা মেচিন পাই যায় লৈ লওক सेंटीमीटर किन्तु मिनिमम दे मिनिमम अपना के छो पा पे छे पा अपनी गसपा देखिले गम पा नो सेंटीमीटर काटे दिगदार नु छे बेस लगे ऊपर गोले चार बस मूरे मूरे पाँच सेंटीमिटार पाँच सेंटीमिटार के जाते तीस बस कैटा पा सबा सबा पाले ने सबा इन क्या कि मानु प्रडक्शन बेहतर उठा पे ना गुरी कलम गाठी कलम दी लगे गाठी कलम गुरी कलम मेडियम पूर्ण बुली कह दी एम पी बुली আপুনি এটা কথা বলে যে এইটো এইটো এলপি ন 3 বছৰৰ পিছত আকো ইয়াৰ জুখৰ দিব লাগিব নেকি নহয় কাৰণখন নহয় ইয়াত এটো কাটন হয় এলপি মানে ফার্স্ট এলপি তাৰ ওপৰ সেকেন্ড এলপি তাৰ ওপৰ হৈ যাব 555 হৈ গৈছে এতিয়া মানে জুখতকে বাঢ়ি যায় আৰু আকো নতুনকে হ'ব সেন্টিমিটাৰ সেন্টিমিটাৰ 2 ইঞ্চি কমন বাঢ়িব পাৰে 2 আহ ইঞ্চি एल पी टा टानी कटा नियम दावे प्रेक्टिश दीघल दीघल पुल बगान है गम नपे बेची गस हो जाए के केसियो मानी कि नाइट क्लीनिंग आउट
কে সি ও নাইফ কে মানে নাইফ সি মানে ক্লিনিং ও মানে আউট নাইফ ক্লিনিং আউট কে সি ও পুতুল কেচিও কৰিবলগীয়া নাই বাৰু বিশেষ কেচিও কৰোঁতে কি কৰিব লাগিব বুজিছে নাই আপোনালোকে এই এওঁ কৰিব চাব সেইটো বিচাৰি অন্ধকাৰী ডাল নহয় শুকান কিছুমান মোহা থাকে শুকান মোহাবিলাক শুকান সেইবিলাক আচ্ছা সেইবিলাক এইটো চুৰিকি দিবি এইটো থৈ লাভ নাই বুজিছে শুকানবিলাক কামেই নাই মৰি গ'ল চুৰিকি দিব এইখিনি আমি কেলৈ কৰিলোঁ এইখিনি যে কৰিলোঁ এই বস্তুটো মিহিকৈ দিলে কি হ'ব ইয়াত বৰষুণ পৰিলে এই পানীটো ৰখি নাযায় পিছলৈ গুচি যাব ইয়াত পানীটো পানীটো ভাল পচি পচি যাব ইয়াত পৰুৱা বাঁহ হ'ব ইয়াৰ দিছে পৰুৱা লৈছিলে ধৰিলে লিখিছেনে ইয়াৰ দিছে পৰুৱা সোমাইছিলে দেখিছেনে মোৰ লগতে সেইটো পাই এক্সাম্পল পাই গ'ল ইয়াত পৰুৱা সোমাইছিলে দেখিছিলে এইবিলাক পৰুৱা আছিলে এইটো মিহিকৈ মাৰিব লাগে মিহিকৈ মৰাৰ পিছত ইয়াত এটা আৰু এটা স্প্ৰে এটা মাৰিব লাগে কপাৰ যদি নাপায় কাগজ মাছ স্প্ৰে কৰিব লাগে নাই সৰ্বসাধাৰণতে কি হয় ক্লিনিংটো এই গছজোপা কটাৰ পিছতে আপুনি ক্লিনিং আউটটো কৰিব লাগে তেতিয়া আপোনাৰ এটা বেনিফিট এটা হয় এতিয়া দুবাৰ দৰৱ নামাৰিলেও হয় সৰ্বসাধাৰণতে তেতিয়া আকৌ আপুনি হাজিৰা থকন খাব নোৱাৰে সেইটো ওলোৱা কাৰণ সময় আছে মই যে ক'লো ছটা পুলিং চাৰ্কল এল পি চাৰ্কল পোৱাৰ পিছত গছজোপা ইমান জোপা হ'ল কিছুমান গাঁঠি আহি গ'ল এনেকুৱা এনেকুৱা গাঁঠি কিছুমান আহি গ'ল এইজোপাত খুব কমেই গাঁঠি গ'ল এনেকুৱা গাঁঠি আহিব ত্ৰিছ বছৰৰ পিছত আপুনি গছজোপাৰ ছেকশ্যনটো উঠাই পেলাবলৈ বহুত দিগদাৰ আকৌ নতুনকৈ লগাব লাগিব তাক পুলি বাগান বনাই পেলোৱা কামটো আৰম্ভ কৰিব লাগিব ত্ৰিছ বছৰৰ পিছত যদিহে গাঁঠি হৈছে গছজোপা যদিহে গাঁঠি হৈছে দেই মনত ৰাখিব যদিহে এনেকুৱা টেমুনা কিছুমান আহিছে তেতিয়া আপুনি কি কৰিব মাটিৰ পৰা এইটো কাট নাখায় দেখিছেনে এই পঞ্চাছ দেখিছেনে পঞ্চাছ পঞ্চাছৰ ওপৰত যদি আপোনাৰ এই নটটো আহি যায় তেতিয়া আপুনি এইটো কাটি দিব পাৰে পঞ্চাছ চেণ্টিমিটাৰ ওপৰত পঞ্চাছ চেণ্টিমিটাৰৰ পৰা ষাঠি চেণ্টিমিটাৰৰ ভিতৰত এইটো মিডিয়াম পুৰ্ণ বুলি কয় মিডিয়াম পুৰ্ণ দেই এম পি মিডিয়াম পুৰ্ণ এইটো নহয় কেতিয়াবা কেতিয়াবা নতুন গছতো হ'ব পাৰে সেইটো যদি আপুনি একচুৱেল যিকেইটা অপাৰেশ্যন হ'ব লাগে সেইকেইটা যদি নাই পোৱা গছজোপাই আপোনাৰ কোনোবা এটা সময়ত গাঁঠি দিলে ধৰি লওক আপোনাৰ কেঁচুৱা এটা জন্ম হোৱাৰ পিছত ধায়ে যদি ভালকৈ ভৰিয়াত যেতিয়া হেৰি কৰিলে ল'ৰাটো ভৰিয়াতে এনেকুৱা হ'ব পাৰে পাঁচ বছৰৰ ভিতৰতে তাৰ ভৰিয়াতে এনেকুৱা হ'ব পাৰে কেঁচুৱা জন্ম হোৱাৰ পিছত ধাই চাই লগাই পেলাই নাৰ্চে চাৰ্চে ঠিক কৰে তাত ফিটনেছটো আনি দিয়ে নিদিয়ে ঠিক যদি আপুনি গছজোপা পুলি বাগান লগালে লগোৱাৰ পিছত অপাৰেশ্যনকেইটা যি হিচাপত হ'ব লাগিছিলে সেই হিচাপত নহ'লে সি গৈ নিৰ্দিষ্ট সময়ত হয়তো দহ বছৰ বাৰ বছৰৰ পিছতে সি গাঁঠি এটা দেখুৱাই দিব তেতিয়া সেইপিনি ছিলেক্টিভলি সেই গাঁঠিকেইটা উঠাই দিব গোটেই ছেকশ্যনটো আপুনি বাৰ বছৰ পোন্ধৰ বছৰৰ ভিতৰতে বাগান এটা আপুনি মিডিয়াম কৰি দিলে আপোনাৰ ক্ৰপ বহুত লছ হ'ব তেতিয়া কি কৰিব ছিলেক্টিভলি তাৰমানে বাছনি বাছি বাছি এইটো এনেকুৱা গাঁঠি দেখিলে নহয় ইয়াক উঠাই দিলে ইয়াক উঠাই দিলে গাঁঠি দেখিলে এইটো উঠালে ক'ত উঠাব লাগিব একদম গুৰিত নে নাই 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 চৰি ইয়াত উঠাব এইখিনি চাওক আপুনি ইয়াত উঠাই দিলে নহয় ইয়াত উঠাই দিয়াৰ পিছত ইয়াৰ পৰা এনেকুৱা ডালবিলাক ওলাই আহিব আৰু এটা কথা আপোনালোকে জানেই চাগে মই তথাপিতো ক'বলৈ বাধ্য হৈছোঁ এইটো যে এল পি কৰিলোঁ এল পি কৰাৰ পিছত আপোনালোকে প্ৰশ্ন কৰিব পাৰে এল পি কৰাৰ পিছত এই ডালটোৰ পৰা আমি কেইটা পাত ছিঙিব পৰা ডাল পাম তিনিটা হয় নহয় চাৰিটালৈকেও আহে কিন্তু তাৰ ভিতৰত গুড ৰিজাল্ট দিয়ে দুটাই সেই ধৰি লওক আপোনাৰ আপুনি চাব দেই এইটো এল এইটো পুৰণা এল পি হয়নে পুৰণা এল পি হয়নে ইয়াৰ পৰা ডাল কেইটা আহিছিলে
দুটা এটা স্বাস্থ্যবান হলে এটা হেলকা যদি ইয়াত তিনি নম্বৰটো থাকিলেহেঁতেন সি ইয়াতকৈ সৰু হৈ এনেকুৱা হৈ থাকিলেহেঁতেন কিন্তু আমাৰ বেনিফিটটো দিব এতিয়া এই দুটা ডালহে দিব ইয়াৰ পৰা তিনিটা আহিব চাৰিটা আহিব কিন্তু আপুনি আৰু সেইবুলি আৰু ইয়াতে গুচাই নেপালো নহয় এতিয়া সেই কথাটো চাব লাগে কিন্তু এই ভালকৈ দিব খুব বেছি তিনিটা ইয়াৰ পৰা যিকেইটা ওলাব চাৰিটা পাঁচটালৈও ওলাব পাৰে কিন্তু তিনিটাইহে খুব হাৰ্ড দি তিনিটাইহে ভাল ৰিজাল্ট দিব তিনিটাই ভাল পাত দিব পাত ইয়াৰ পৰা আপুনি বিশ চেণ্টিমিটাৰ আঠ ইঞ্চি বিশ চেণ্টিমিটাৰ আঠ ইঞ্চি হা বিশ চেণ্টিমিটাৰ এইটোতে লগাবলৈ আপোনাৰ ইয়াৰ পৰা গজালিটো উঠিব নোলায় নহয় গজালিটো ক'ৰ পৰা ওলাব ইয়াৰ পৰা ওলাব ইয়াৰ পৰা ওলাব ইয়াৰ পৰা এই ছাইডৰ পৰা ওলাব কেতিয়াবা এইখিনিৰ পৰাও আহিবগৈ সেইটো আৰু আপুনি সেইখিনিতে ছিঙি নাপালাব গতিকে এইটো এটা জোখ এটা দি দিব যিয়ে পাত ছিঙক এনেকুৱা অঁ আঠ ইঞ্চি আঠ ইঞ্চি ছিঙিব তাৰমানে অঁ ড্ৰেছটো আপুনি টেন চেণ্টিমিটাৰ কাটিছিলোঁ নহয় টুৱেলভ চেণ্টিমিটাৰ কাটিছিলোঁ টুৱেলভৰ ওপৰত আপুনি টোটেল বিছ হ'বগৈ লাগিব কলিকিটা বিপদত ধৰিব তেতিয়া এটা কলি ইয়াৰ পৰা আহিব এটা এইখিনিৰ পৰা আহিব নহয় এতিয়া আপুনি কোনটো ধৰিব এইটো ধৰিব নে এইটো ধৰিব সেইকাৰণে কি কৰে য'ত কাটি থোৱা আছে বিছ হ'ব লাগিব কি বিছত দহত যদি হেৰি কৰা হয় দহত কাটিলে দহ আপুনি তেতিয়া দহত কিমান হ'ব লাগে দহত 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 এতিয়া এতিয়া আমি বাৰত কাটিছিলোঁ নহয় বাৰত কাটে আঠ দহটো কি কাৰণে কাটে সেইটো বুজাই দিওঁ দহটো কি কাৰণে কাটে সেইটো বুজাই দিওঁ দহটো তাৰমানে কি সেইটোকে কৈছোঁ আমি এল পিটোৰ কাৰণে কৈ দিওঁ এই এল পি ডালবিলাক যে মই কৈছিলোঁ শকত হ'বগৈ লাগিব কিছু বছৰ তাতকৈ তলত কাটিলে কি হ'ব আপুনি চুমু ওচৰতে কাটি দিলে নহয় এইবিলাকত চব গাঁঠি আহিব যিকেইটাৰ ইয়াৰ পৰা ডাল ওলাব সি লাহেকৈ এইখিনি গাঁঠি বনাবলৈ বহিব গছজোপা গাঁঠি বনি যাব সেইকাৰণে কি হয় ইয়াত জি এছ কটাৰ পিছত আপুনি দহ চেণ্টিমিটাৰত খুব দি পেলাই পাত ছিঙিব এইটো দিনত মই ভুল নকৰিব দেই এল পি কটাহে এইটো দিনত আমি ডি এছে কাটিছিলোঁ আপুনি জোখটো ইয়াত দিব এইটো দহত কাটিছিলে নহয় এইটো ডি এছৰ কাৰণে ন ডি এছৰ কাৰণে যিমানটো কাটিলে মই বাৰ চেণ্টিমিটাৰ কাটিছিলোঁ নহয় মই এতিয়া কিন্তু পাত ছিঙিবলৈ গ'লে ইয়াত কিমান কিমান আঠ চেণ্টিমিটাৰ পাত ছিঙি টোটেল বিছ হ'বগৈ বাৰ কাটি থৈছোঁ এইফালে আঠ দিলোঁ বাৰ আঠে বিছ আপুনি এইপিনে আগৰ এল পিৰ পৰা দহত যেনিবা ডি এছ কাটিছিলে আকৌ পাত ছিঙোতে তাৰ লগত আকৌ দহ দি দিলোঁ টোটেল বিছ হ'লগৈনে এইটো বিছত বিছৰ ওপৰতহে আকৌ ন অঁ বিছৰ ওপৰত জাষ্ট আৰু আপুনি মানুহবিলাকক আপোনাৰ সেইটো আপুনি বাইছ ইঞ্চিত পাব আৰু বাইছ ইঞ্চিত এতিয়া মোৰ সেইটো কি এমেজন নিচিনা হৈ গ'ল ন পাঁচ চেণ্টিমিটাৰ দি দিব আৰু পাঁচ চেণ্টিমিটাৰ ওপৰত পাতটো ছিঙি দিব তাৰমানে এল পি কাটিলেতো কাটি পেলাই দবালে দবাই পেলাই আপুনি তিনি চাৰি বছৰ খালে তাৰপৰা হা খোৱাৰ পিছত আকৌ যেতিয়া ওখ হৈ গ'লগে তেতিয়া আকৌ আপুনি কাটিব লাগিব নেক্সট এল পি লৈ যাব নেক্সট এল পি লৈ এটা এলাউন্স দি পেলাই চাৰি বা পাঁচ চেণ্টিমিটাৰ এলাউন্স দি বেছি ওখ ওখ গৈ থাকিলে সোনকালে ওখ হৈ যাব চিম্পল এটা কথা কি আপোনাৰ পানী মেচিনটো এইটো যেনিবা এটা ডাঙৰ পাঁচমহলীয়া ঘৰ মটৰৰ কেপাচিটি কম ফৰ্চটো ফৰ্চ কমে সেইটো এটা ৰিজন এটা হাইটৰ কথাটো এটা ফৰ্চৰ কথাটো খাদ্য নিবলৈ ইয়াত মেইন ফাংচনটো হ'ল এল পি আৰু ডি এছ দেই বাকীখিনি আপুনি নিজে নিজে উপলব্ধি কৰিব যেতিয়া এইজোপা কি কাটিব লাগিব মই যে ক'লোঁ
ডি এছ কাটিবলে আপুনি যেন ডালটো মোটা নাপালে তেতিয়া আপুনি ডি ডি এছ কৰি পেলাই এবছৰ ৰাখি দিয়ক পিছৰ বছৰ এই ডালটো শকত হ'ব ইয়াৰ নিচিনা হ'ব পেঞ্চিল ডালৰ নিচিনা হ'ব বুলি কৈছিলোঁ তেতিয়া পিছৰ বছৰ আপোনাৰ ডালটো শকত হ'ব সেইকাৰণে যে চেম্পুল ৰাখি এক্সপাৰ্ট বা কোনোবাই কোনোবাই চাই পেলাইহে এপ্ৰুভ কৰে মানে বাগানবোৰত সেইটোৱেই নিয়ম দেই